লৈ অত্যন্ত কাইলৈৰ পৰা বিদ্যালয়ে 15ৰ পৰা 18 বছৰৰ শিক্ষাৰ্থীক দিয়া হ'ব কোভিড প্ৰতিষেধক। 7 দিনত 20 লক্ষ ভেকচিন প্ৰদানৰ লক্ষ্য লৈছে স্বাস্থ্য বিভাগে। মাত্ৰ 7 দিনৰ ভিতৰতে প্ৰতিষেধক প্ৰদান সম্পূৰ্ণ কৰিবলৈ স্বাস্থ্য বিভাগে জিলা উপায়ুক্তক নিৰ্দেশ জাৰি কৰিছে। কাইলৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই দুলিয়াজান আৰু স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই গুৱাহাটীত ভেকচিন প্ৰদান অভিযানৰ শুভাৰম্ভণি কৰিব। চৰকাৰী বেচৰকাৰী কোনো এগৰাকী প্ৰাৰ্থী যাতে ভেকচিন লাভৰ পৰা বঞ্চিত নহয় তাৰ প্ৰতি বিশেষ লক্ষ্য ৰাখিছে স্বাস্থ্য বিভাগে। ইপিনে বিদ্যালয়ৰ বাহিৰত থকা 15 বছৰ ঊৰ্ধৰ যুৱক যুৱতীক পূৰ্বৰ সাধাৰণ কেন্দ্ৰসমূহত 3 জানুৱাৰীৰ পৰা প্ৰদান কৰা হ'ব ভেকচিন। হাইস্কুল আৰু উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাৰ প্ৰাক্ষণত দ্বিতীয় পালি ভেকচিন সম্পন্ন কৰাৰ কঠোৰ নিৰ্দেশ জাৰি কৰিছে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই। আমি এতিয়া কাইলে শিক্ষা অনুষ্ঠান ভিত্তিত ভেকচিন দিয়াটো সিদ্ধান্ত লৈছোঁ। প্ৰতিজন উপায়ুক্তক দায়িত্ব দিয়া হৈছে যে উপায়ুক্তই তেখেতৰ জিলাখনৰ যিমান শিক্ষানুষ্ঠান আছে 7 দিনত 7 ভাগত বিভক্ত কৰিব। 3 তাৰিখৰ পৰা 9 জানুৱাৰী পৰ্যন্ত এই 7 দিনৰ ভিতৰত যদি প্ৰত্যেক দিনে যেইখনে পৰে 15খন 10খন 20খন সমানে তেওঁ 7 দিনৰ ভিতৰত শিক্ষানুষ্ঠানখিনি ভগাই ল'ব আৰু 7 দিনৰ ভিতৰত প্ৰতিখন শিক্ষানুষ্ঠানত ভেকচিন দি সম্পূৰ্ণ কৰিব। অকল শিক্ষানুষ্ঠান বুলিয়েই নহয়, ইয়াৰ উপৰিও হয়তো বেলেগ চেণ্টাৰত গৈও ভেকচিন ল'ব লগা হ'ব পাৰে যিসকল শিক্ষানুষ্ঠানলৈ অহা নাই, কিন্তু সেইটো সংখ্যা যথেষ্টখিনি কম হ'ব। সেইকাৰণে আমি প্ৰথম শিক্ষানুষ্ঠান ভিত্তিত আগবাঢ়িবলৈ বিচাৰিছোঁ আৰু 3 জানুৱাৰীৰ পৰা 9 জানুৱাৰীৰ ভিতৰত অসমৰ সমূহ শিক্ষানুষ্ঠানত আমি ভেকচিন দি সমাপ্ত কৰিম। ভেকচিনৰ টাৰ্গেটটো হৈছে 20 লাখ। আজি অসম গ্ৰন্থমেলাৰ 5ম দিন। বছৰৰ প্ৰথমটো দেওবাৰত গ্ৰন্থমেলাত পঢ়ুৱৈৰ ভিৰ। 4টা দিনত 1 কোটি টকাৰ গ্ৰন্থ বিক্ৰী কৰি অভিলেখ সৃষ্টি কৰিলে গ্ৰন্থমেলাই। নৱবৰ্ষৰ প্ৰথমটো দেওবাৰত গ্ৰন্থৰ সুবাস বিচাৰি গ্ৰন্থমেলাত পাঠকৰ ভিৰ। অসম প্ৰকাশক পৰিষদৰ বিপণীত 4টা দিনত 4 লাখ টকাৰ গ্ৰন্থ বিক্ৰী হয়। স্বদেশে গ্ৰন্থমেলাৰ যোগেদি গ্ৰন্থ অধ্যয়নৰ পৰিৱেশ গঢ়ি উঠাৰ সময়তে শিলচৰত উন্মোচিত হয় বৰাক উপত্যকাৰ কোলা ইতিহাসক সামৰি লোৱা এক গুৰুত্বপূৰ্ণ গ্ৰন্থ চাৰুকলাই বৰাক ইতিহাস সমকাল। শিলচৰৰ বংগভৱনত উন্মোচন কৰা হয় গণেশ নন্দীৰ এই গ্ৰন্থখন। বৰাক উপত্যকাৰ হাজাৰ বছৰীয়া লোক আৰু আধুনিক কলা পৰম্পৰাক সামৰি লোৱা এই গুৰুত্বপূৰ্ণ গ্ৰন্থখনৰ উন্মোচনী অনুষ্ঠানত উদ্বোধক চতুৰায়ৰ লগতে উপস্থিত থাকে বহুকেইগৰাকী বিশিষ্ট ব্যক্তি। অনিমেষ ভূঞা